মই দিবেশ্রীয়ে মোৰ চেনেল দিব্যা লাইফ কৃষ্ণালৈ আপোনালোকক স্বাগতম জনাইছোঁ। এইকেইদিন মোৰ ভিডিঅ'ত আপোনালোকে দেখিছে ছোৱালীজনীক, আৰু আজিৰ পৰা মই ব্লগ ষ্টাৰ্ট কৰিম। আপোনালোকে আপোনালোকৰ সহযোগিতা যেন মই আগবাঢ়ি যাব পাৰিম। আপোনালোকে মোৰ ভিডিঅ' চাই লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব, ছাবস্ক্রাইব কৰিব, আৰু বেল আইকন বটনটো আপোনালোকে টিপিবলৈ নাপাহৰিব। আৰু এতিয়া মই দেখাব খুজিছোঁ মোৰ ছোৱালীক। আচলতে মই বিচনাত বহি আছিলোঁ, এজনী মোৰ ছোৱালী য'ত চিজ খোৱাত পুৰা মানে সেয়া বদমাছ, পুৰা বদমাছ। আৰু এতিয়া আমি দুজনীয়ে আছোঁ। ছ' আপোনালোকে মোৰ ভিডিঅ' চাই যদি ভাল পায় তেতিয়া লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব, আৰু তলত থকা বেল আইকন বটনটো টিপিবলৈ নাপাহৰিব। তেতিয়া আপোনালোকে পোনপ্ৰথমে মোৰ ভিডিঅ'টো আপলোড হ'লে পাই যাব।